সমাগত মাঘ বিহু আৰু মাঘ বিহু আদৰৰ বাবে ব্যাপক প্ৰস্তুতি ৰাজ্যবাসীৰ। ব্যতিক্ৰম নহয় বৰপেটাও। বৰপেটাতো এই মাঘ বিহুক আদৰৰ বাবে ব্যাপক আয়োজন কৰা দেখা গৈছে। বৰপেটাৰ প্ৰতিটো ঘৰৰ চোতালে গৃহই এতিয়া পিঠা লাড়ু বনোৱাত ব্যস্ত হৈ পৰিছে। আৰু আমি আজি আহি উপস্থিত হৈছোঁ বৰপেটাৰ এটা উদ্যোগীৰ ওচৰত আৰু দেখুৱাম আমি তেওঁলোকে যি বৰপেটাৰ থলুৱা ভোগালী জলপান নামেৰে এওঁলোকে এটা উদ্যোগ স্থাপন কৰিছে আৰু ৰাজ্যৰ সমান্তৰালকৈ বৰপেটাৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত তেওঁলোকে এনেদৰে পিঠা বনায় বিভিন্ন প্ৰান্তত বিক্ৰী কৰা পৰিলক্ষিত হৈছে। আৰু যদি ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জীৱ আছে, সঞ্জীৱক এবাৰ মই ইয়াত যি বৰপেটাৰ থলুৱা ভোগালী জলপানৰ পৰিৱেশ এবাৰ পোনপ্ৰথমে পৰিৱেশটো দেখুৱাবলৈ ক'ম। ইয়াত এনেদৰে বৰপেটাৰ যি বোৱাৰীসকল আছে, বোৱাৰীসকলে এনেদৰে পিঠা বনোৱাত লাগিছে। যিহেতু সমাগত মাঘ বিহু আৰু কৈছোঁৱেই মই ইয়াৰ পূৰ্বেও যে এনেদৰে পিঠা বনোৱাত যি বোৱাৰীসকল আছে তেওঁলোকে এনেদৰে পিঠা বনাইছে। আনপিনে যদি চাব যায় পিঠা লাড়ু গুড়ি সকলো এনেদৰে প্ৰস্তুত কৰিছে। আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম যে খুৰী এক ব্যতিক্ৰম আয়োজন বুলি ক'ব লাগিব বৰপেটাত এইবাৰ। আৰু কিমানজন ইয়াতে আপোনালোকে এনেদৰে পিঠা বনাই আছে? আমি ছয়জনে পিঠা কৰিছোঁ। লাড়ু কৰা বেলেগ, নাৰিকল চুৰকোৱা বেলেগ আছে, ঢেঁকী গৰকা বেলেগ আছে। মুঠতে 20জনমানত আছে নাৰিকল কটাৰ পৰা হেৰিৰ পৰা কৰ্মচাৰী। কিমান দিন ধৰি কৰি আছে? এই 20 দিন ধৰি। 20 দিন ধৰি কেনেকুৱা বিক্ৰী, কেনেকুৱা পিঠা? পিঠা বিক্ৰী ভালে, বৰ্তমান ভালে চলিছে। হয়, আৰু এনেদৰে যি বোৱাৰীসকল আছে বৰপেটাৰ, আচলতে তেওঁলোকে বিশেষ এইবাৰ মাঘ বিহুৰ যি পৰিকল্পনা, মাঘ বিহুৰ পৰিকল্পনা এক বিশেষ পদক্ষেপ হাতত লৈছিল যে আমাৰ যি আচলতে যি থলুৱা জলপান আছে, যি পিঠাগুড়ি লাড়ু পিঠা বিহুৰ যি আচলতে ভোগালী জলপান বুলি ক'ব লাগিব, সেইসমূহ ৰাজ্যবাসীৰ মাজত উলিয়াই দিবলৈ বিক্ৰীৰ বাবে তেওঁলোকে এক প্ৰচেষ্টা হাতত লৈছে। আৰু এটা কথা আমি উল্লেখ কৰিব লাগিব যে সুখৰ খবৰ ইয়াত এই যি বৰপেটাৰ থলুৱা ভোগালী জলপান আছে, ইয়াত আপোনালোকে এক বিশেষ পিঠা বা লাড়ু পাব। সেয়া হৈছে চুগাৰ ফ্ৰী লাড়ু বা পিঠা। স্বত্বাধিকাৰী আছে, আমি তেওঁলোকৰ লগত কথা পাতিম আচলতে কি এই চুগাৰ ফ্ৰী লাড়ু বা চুগাৰ ফ্ৰী পিঠা যে ৰাজ্যবাসীৰ বাবে সিহঁতে কৈ আপোনালোকে উলিয়াই দিছে যে চুগাৰ ফ্ৰী পিঠা আৰু লাড়ু কি আচলতে? বৰ্তমানতো সকলোৰে ডায়েবেটিছটোতে বৰ্তমান, সেইকাৰণে আমি এইবাৰ ভাবিলোঁ কি এইবাৰ চুগাৰ ফ্ৰী পিঠা বনাম। সেই ভাবিয়ে আৰু এইবাৰ চুগাৰ ফ্ৰী পিঠা বনালোঁ। আৰু চুগাৰ ফ্ৰী আমাৰ নাৰিকলৰ লাড়ু পাব, তাৰপিছত নাৰিকলৰ পিঠা পাব, তিলৰ পিঠা পাব, তাৰমানে সেইটো চুগাৰ ফ্ৰী হ'ব। তাৰমানে চুগাৰ ফ্ৰী টেবলেট আছে, সেই টেবলেটটো সেই কৰি আমি সেনেকৈ বনোৱা হ'ব। কিদৰে মনলৈ আচলতে এই পৰিকল্পনাটোৰ ভাৱ আহিল যে এনেদৰে বৰপেটাৰ বোৱাৰীসমূহক ব্যস্ত কৰি আচলতে যি থলুৱা পিঠা বনোৱা বা যি উদ্যোগ হাতত, যি প্ৰচেষ্টা হাতত লৈছে আচলতে ভোগালীৰ জলপান ৰাজ্যবাসীৰ, কিদৰে মনত আহিল বা হাতত? ভাবিলোঁ কি তাৰমানে আমিতো এই গাঁওবিলাকত গেলিতো আমি দেখা পাওঁ কি গাঁৱৰ বোৱাৰীসকলে এনেকৈ পিঠা বনাব, কিন্তু আৰু যেতিয়া আমি টাউনত আহোঁ কিন্তু সেইবিলাক আমি দেখা নাপাওঁ। আৰু সেইবিলাকৰ সোৱাদবিলাক আমি তাৰমানে পৃথক পৃথক পাওঁ, গাঁৱতো বেলেগ পাওঁ আৰু আমাৰ এই টাউনতো অলপ বেলেগহেন পাওঁ। কিন্তু সেই ভাবিলোঁ কি সেই যদি খাদ্যটো আমাৰতো হেৰাই যোৱা পথত হৈছে, সেই খাদ্যটো এইবাৰ যদি আমি ভাবিলোঁ কি যদি খাদ্যটো আমি ধৰি ৰাখোঁ, তাৰ কাৰণে আমি মই ভাবিলোঁ কি এইবাৰ পিঠা বনা এনেকৈ প্ৰথম বিক্ৰী কৰিম। তাৰপিছত মাক ক'লোঁ, মায়ে বনাই দিলাক কিছু, তাৰপিছত দেউতাই সেনেকৈ দৰ্শকসকলেও তাৰমানে বস্তুটো ভাল পালাক খায়। তাৰপিছত সেনেকৈ তাৰপিছত অৰ্ডাৰ পালোঁ, অৰ্ডাৰ আহি দোকানতো দিলোঁ, দোকানতো দি এনেহেনকেন আৰু বৰ্তমানে 8 বছৰ এনেহেনকেন চলি আছোঁ আৰু। হয়, আমি দেখুৱাইছোঁ যে এগৰাকী যুৱক আৰু তেখেতৰ লগত তেখেতৰ ভাতৃ আছে। আৰু এনেদৰে এটা যি বৰপেটা আচলতে অসমৰ যি আমাৰ বিহুৰ পৰম্পৰাক লৈ যি থলুৱা জলপান আছে, থলুৱা জলপানৰ প্ৰস্তুতিৰে আচলতে তেওঁ এনেদৰে বোৱাৰীসকলক লৈ এখন বিশেষ বৰপেটাৰ থলুৱা ভোগালী জলপান বুলি এখন বিশেষ তেওঁলোকে বিপণী মুকলি কৰিছে বৰপেটাত। আৰু এই বৰপেটাৰ যি বৰবজাৰ আছে, বৰবজাৰত তেওঁলোকে মুকলি কৰি দিব এই বিপণী। আৰু লগতে সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে তেওঁলোকে অৰ্ডাৰ লাভ কৰিছে। গুৱাহাটীৰ সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্ততে তেওঁলোকে এয়া যোগান ধৰিছে যে তোমালোকে কোন কোন ঠাইত আচলতে এনেদৰে যোগান। বৰ্তমান গুৱাহাটী বঙাইগাঁৱত বৰ্তমান মালটো দি আছোঁ, আৰু এনে আছে সৰ্থেবাৰী, সেইটো ছাইডেও আছে বৰপেটা ৰোড, এনেহেনকেন অৰ্ডাৰ আছে কিন্তু অৰ্ডাৰটো দিব যাব পৰা নাই। কিন্তু বৰ্তমান গুৱাহাটী আৰু বঙাইগাঁৱত মানে যথেষ্ট সমাদৰ লাভ, যথেষ্ট সমাদৰ পাইছোঁ। দৰ্শকসকলেও বহুত তাৰমানে আগৰি আছে, যেতিয়া আমাৰ এই খাদ্যটোৰ নামটো পায় পাৰ লগে লগে কি বৰপেটা থলুৱা ভোগালী জলপান কোৱাৰ লগে লগে কি প্ৰডাক্টটো লৈ লাগে। আৰু
ভৱিষ্যতে কি পৰিকল্পনা যে এনেদৰে বিহুৰ সময়তে মুকলিনে সব ভৱিষ্যতে যদি কিবা যদি এতিয়াতো নিজা প্ৰচেষ্টাতে কৰি আছোঁ যদি কিবা যদি অলপ চৰকাৰৰ পৰা সাহায্য পাওঁ তেতিয়াহ'লে এনে ডাঙৰ কৰি আৰু গোটেই বছৰটো যাতে এইটো যাতে এনে সংস্থাপন দিব পাৰোঁ তাৰ মোৰ আৰু সপোন এটা আছে আৰু আগলৈকে হয় আৰু এনেদৰে এই যি আচলতে উদ্যমী যুৱক বুলি ক'ব লাগিব তেওঁৰ প্ৰচেষ্টাতে আচলতে এনেদৰে বৰপেটাৰ যি থলুৱা ভোগালী জলপান নামৰ যি এখন বিপণী তেওঁলোকে মুকলি কৰি দিছে আৰু বৰবজাৰত থকাৰ উপৰি তেওঁলোকৰ ঘৰতো এনেদৰে আচলতে যিদৰে পিঠা প্ৰস্তুত কৰে সেয়া আমি দেখুৱাইছোঁ আমাৰ ND24ৰ দৰ্শকসকলক আৰু এগৰাকী বাইদেউ আছে আমি তেওঁৰ পৰাও জানিম যে আচলতে আপোনালোকৰ ঘৰত যি এই উদ্যোগ কেইবাগৰাকীও বোৱাৰী একেলগে সমিলমিলেৰে এনেদৰে এক ধুনীয়া প্ৰচেষ্টা হাতত লৈছে কি ক'ব মই তেওঁলোকক সুধিলোঁ মই বোলে এখন পিঠা আমি বনাওঁ কিন্তু তোমালোকে পাৰিব না বনাবৰ কাৰণে তেওঁলোকে ক'লাক বোলে মই আমি বিহু আহিল গতিকে আমাৰোতো খৰচটো ওলৈ ঠিক আছে আপোনালোকে কাৰখানাখন খুলি লওক খুলিলে আমি বনাওঁ 20-25 মানুহ আহে তেওঁলোকে বনায় খা খাদ্যখিনি দিওঁ অলপ মানে বাহিৰতো অলপ তাৰমানে সেই কৰোঁ অৰ্ডাৰগিলা দিওঁ সকলো বোৱাৰী আহে লাড়ু বনায় পিঠা বনায় ফুটা বনায় এনেকৈ আহি তেওঁলোকে আহি আৰু মোক আৰু বনাই দি দিয়ে মই ল'ৰাটোৰ লগত বিজনেছখনত তাৰমানে আগবাঢ়িছোঁ এতিয়া চৰকাৰত তাৰমানে কিবা এটা সাহায্য পালে ভাল লাগে এতিয়া বৰ্তমানলৈকে একো পোৱা নাই আৰু চৰকাৰকলৈকে আশা কৰোঁ আৰু তেওঁলোকৰো তাৰমানে অলপ সা সুবিধাটো হয় ধৰি লওক এই বিহু আহিছে এইখন ইনকামগিলাখান তেওঁলোকৰো কম গতিকে বিহু আলিটো জানেই খৰচাটো অলপ বেছি হয় কিন্তু তেওঁলোকে মোৰ তাৰ পৰা অলপ নি মেলে চলে আৰু এটা কথা যে এইবাৰ আপোনালোকে চুগাৰ ফ্ৰী পিঠা বা লাড়ু মুকলি কৰিছে এইটো ৰাজ্যবাসীৰ বাবে ভাল খবৰ বুলিয়ে ক'ব লাগিব যিহেতু বহুতে খাব বিচাৰে কিন্তু মিঠা টকাৰ বাবে খাব নোৱাৰে বহুতে তাৰমানে চুগাৰ ফ্ৰী তাৰমানে হেৰিটো খাব খোজে কেতিয়া আৰু আমি আৰু ক'লোঁ বোলে নহয় দে আমি ইয়াতে বনাই দিম যিহেতু বিচাৰে সেইমতে আমি বনাই দিলোঁ নাৰিকলটো আমি চেপিওঁ চেপি পেলাই আমি চুগাৰ ফ্ৰীটো দি দিওঁ লাড়ুটোও দি দিওঁ হয় আৰু এনেদৰে যি বৰপেটা থলুৱা ভোগালী জলপান আছে আচলতে তেওঁলোকে নিজ গৃহতে এনেদৰে প্ৰস্তুত কৰিছে আৰু কেইবাগৰাকীও বোৱাৰী 20-25 বোৱাৰী এনেদৰে পিঠা বনোৱাত লাগি গৈছে আৰু আগন্তুক যি মাঘ বিহুত ৰাজ্যবাসীক আচলতে বৰপেটাৰ যি আদি যি চিৰা লাড়ু মুড়িৰ লাড়ু পিঠা আদি আছে সেইবোৰ ৰাজ্যবাসীয়ে যাতে লাভ কৰে আৰু মই ক'ব পাৰোঁ যে এই যি আচলতে সমগ্ৰ দায়িত্ব বা পৰিকল্পনা হাতত লৈছিল বৰপেটাৰ যি প্ৰস্তুতকৰ্তা যি বৰপেটাৰ ফল ভাণ্ডাৰ আছে ফল ভাণ্ডাৰ এনেদৰে এক উদ্যোগ হাতত লৈছিল আৰু এনেদৰে তেওঁলোকে ওচৰৰে যি স্থানীয় 20-25 বোৱাৰীক লগত লৈ এই পদক্ষেপ হাতত লৈছে আৰু আমিও আশা কৰোঁ তেওঁলোকৰ এই যি প্ৰচেষ্টা সফল হওক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত